এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। মহানগৰীত পুনৰ চিলনি চোৰৰ তাণ্ডৱ। মহিলাৰ পৰা দুই দুৰ্বৃত্তই লুটিলে ধনৰ বেগ, 2650 টকা, তিনিটা মোবাইল ফোন, সোণৰ গহনা আছিল বেগটোত। বাইকত আহিছিল দুই দুৰ্বৃত্ত। শিলপুখুৰী কৰ্ণাচাল পথত এই ঘটনা সংঘটিত হৈছে। চানমাৰী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলাই। এয়া হৈছে মহানগৰীত পুনৰ চিলনি চোৰৰ তাণ্ডৱৰ খবৰ। 1:25 এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছো। মহিলাৰ পৰা দুই দুৰ্বৃত্তই লুটিলে ধনৰ বেগ, 2650 টকা, তিনিটা মোবাইল ফোন, সোণৰ গহনা আছিল সেই বেগটোত। বাইকত আহিছিল দুই দুৰ্বৃত্ত। শিলপুখুৰীৰ কৰ্ণাচল পথত এই ঘটনা সংঘটিত হৈছে। চানমাৰী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী মহিলাই। স্বাস্থ্য বিভাগ